সাবস্ক্ৰাইব কৰক টেকনিক্ৰাফ্ট চেনেলটো আৰু নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ বেল আইকনটো ক্লিক কৰক। নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আজিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি পবিত্ৰ ৰক্ষাবন্ধন। সকলোৱে জানে। মোৰ টেকনিক্ৰাফ্ট চেনেলৰ ফালৰ পৰা সকলোকে ৰক্ষাবন্ধনৰ শুভকামনা যাচিলোঁ। ভিডিঅ'টো দিয়াত মোৰ অলপ দেৰি হ'ল। যোৱাকালিয়ে দিব লাগিছিল এই ভিডিঅ'টো, কিন্তু দিব নোৱাৰিলোঁ। বাৰু যিয়ে নহওক, থাম্বনেইলটো দেখি বুজি পাইছে কি বনাম আজি। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু ভিডিঅ'টোত মই যি বনাইছোঁ সকলোবোৰ মই ঘৰত থকা বস্তু গোটাই কিনে বনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই যোৱা ভিডিঅ'ত শুদ্ধা সাঁথৰৰ শুদ্ধ উত্তৰ দিয়াসকলৰ নামবোৰ কৈ দিওঁ। শুদ্ধ উত্তৰ অকল দুজনেই দিছে, হিমাংক হালৈ আৰু হৰেন্দ্ৰনাথ কলিতা। যোৱা ভিডিঅ'ত শুদ্ধা সাঁথৰটো আছিল এক ভাই জলত, এক ভাই স্থলত, এক ভাই আকাশ মণ্ডলত, তিনিও ভাই লগ লাগে মৰণ কালত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে তামোল, পাণ আৰু চূণ। বাকীবোৰেও মই সোধা সাঁথৰৰ উত্তৰ দিব চেষ্টা কৰিব আৰু আজিৰ সাঁথৰৰ বাবে ভিডিঅ'টো লাষ্টলৈ চাই থাকক। গতিকে দেৰি নকৰি বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ।
বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে চাই যদি ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব আৰু যিসকল মোৰ এই চেনেলত নতুন তেওঁলোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো টিপি অল অপশ্যনটোত ক্লিক কৰি দিব আৰু মোৰ আগৰ ভিডিঅ'বোৰ যিসকলে চোৱা নাই ওপৰৰ আই বাটনটোত ক্লিক কৰি চাব পাৰিব এতিয়া বলক আজিৰ হাতৰটো লৈ যাওঁ চাফা হ'লে কলা লেতেৰা হ'লে বগা এইটোনো কি চেপেটা বস্তু ল'ৰা ছোৱালীক লগা উত্তৰটো সকলোৱে কমেণ্টত মোক জনাব আৰু নতুন নতুন ভিডিঅ'ৰ আপডেট পাবৰ বাবে আপোনালোকে মোৰ ফেচবুক পেজটো লাইক কৰি দিব আৰু মোক ইনষ্টাগ্ৰাম টুইটাৰতো ফ'ল' কৰিব পাৰিব সকলোবোৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে